জাগিছে জাতি বাজিছে রণদুন্দুবি অসমৰ চুকে কোণে জ্বলিছে ক্ষোভৰ জুই প্ৰত্যাহাৰ কৰক নাগৰিকত্ব সংশোধনী বিধেয়ক রাজপথে রাজপথে অসমিয়ার রণহুঙ্কার নাগরিকত্ব সংশোধনী বিধেয়ক 2016র বিরুদ্ধে রাজ্যত ভয়াবহ রূপ গ্রহণ করেছে প্রতিবাদে সভ্যতা সংস্কৃতি আর আপন ভাষাটো বিপন্ন হওয়ার শঙ্কাত দলে বলে রাজপথলৈ উলাইছে অসমীয়া লোকসকল জেনেয়া অসম আন্দোলনৰ হে উপ মুকনি যোৰহাটত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত কেইবাটাও দল সংগঠনে উলিয়ালে বিশাল প্ৰতিবাদী মিছিল হাতত হেংদাং লৈ ৰাজপথত প্ৰতিবাদকাৰী শেষ বিন্দু তেজ থকালৈকে চলিব এই যুঁজ এই নাগরিকত্ব সংশোধনী বিধেয়কখন অসমৰ ওপৰত অসমৰ জনসাধাৰণৰ ওপৰত বলপূৰ্বকভাৱে বাংলাদেশৰ পৰা হিন্দু নাগৰিকসকলক আনি ইয়াত সংস্থাপিত কৰিব বিচাৰিছে জাতি ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু প্ৰতিবাদ সাব্যস্ত কৰিছে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদেও শেষ বিন্দু তেজ থকা পৰ্যন্ত এই আইনখনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি যাম বৰমাত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰলৈ সকিয়নি প্ৰদান কৰিলে সদৌ অসম ছাত্ৰ সন্থাই ভাল কামৰ পুৰস্কাৰ ভাল বেয়া কামৰ বেয়া আমি কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি হুকাই দিব বিচাৰিছোঁ যে আমাৰ গাত তেজ আছে লাচিতৰ তেজ আছে যদি আপোনালোকে আমাক চেলেঞ্জ কৰিব বিচাৰিছে আমাৰ প্ৰত্যুত্তৰ বিচাৰিছে আমি সাজু যিসকলে ভাল কাম কৰিব বিচাৰে তেওঁলোকক আমি আঁকোৱালি ল'ব জানো নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে তেজপুৰৰ ৰাজপথলৈ ওলাই আহিল হাজাৰ হাজাৰ লোক গণসত্যাগ্ৰহ কাৰ্যসূচী ৰূপায়ণেৰে চৰকাৰক শীঘ্ৰে বিধেয়কখন বাতিল কৰিবলৈ দাবী জনাইছে প্ৰতিবাদকাৰী দলসমূহে কেন্দ্ৰীয় নৰেন্দ্ৰ মোদী চৰকাৰ আৰু অসমত সৰ্বানন্দ নেতৃত্বাধীন চৰকাৰখনে যি এই নাগৰিকত্বৰ সংশোধনীৰ জৰিয়তে বাংলাদেশৰ পৰা যি 1,70,00,000 বিদেশীক সংস্থাপন কৰিব বিচাৰিছে ইয়াক আমি কেতিয়াও অসমৰ জনগণে মানি ল'ব নিবিচাৰোঁ বাক্সাৰ ডাৰকুচিত ABMC-এ ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি বিধেয়কখনৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ জৰিয়তে হিন্দু বিদেশীক আনি ভাৰতবৰ্ষত সংস্থাপিত কৰিবলৈ যি ষড়যন্ত্ৰ চলিছে এই ষড়যন্ত্ৰক আমি ABMC-এ ধিক্কাৰ দিছোঁ লখিমপুৰৰ হাৰমতিটো AJYCPৰ নেতৃত্বত ৰাজপথলৈ ওলাই আহিল সহস্ৰাধিক লোক নৰেন্দ্ৰ মোদী ডাঙৰীয়া নিৰ্বাচনৰ আগমুহূৰ্তত 16 মে'ৰ পাছত বাংলাদেশে তালি টোপোলা বান্ধিব বুলি ক'লে এতিয়া আমি বুজিবলৈ কি অসুবিধা হৈছে বাংলাদেশে আচলতে ক'ৰ পৰা তালি টোপোলা মাৰিব নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত টিয়ক নিৰ্মাণ গোটৰ উদ্যোগত বাহিৰ কৰা হয় এক বিশাল বাইক ৰেলী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে অসম প্ৰদেশ কংগ্ৰেছেও অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদ দীঘলীপুখুৰীৰ পৰা এক বিশাল প্ৰতিবাদী সমদল বাহিৰ কৰি জিলা উপায়ুক্তক স্মাৰকপত্ৰ প্ৰেৰণ কৰে প্ৰতিবাদকাৰীসকলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিল যে 16 মে'ৰ পিছত অসমত এগৰাকীও বিদেশী নাথাকিব গতিকে আজি 16 মে'ৰ দিনাই আমি এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলৰ প্ৰটেষ্টত আজি গুৱাহাটী চিটি কংগ্ৰেছ কমিটিয়ে আমাৰ ৰিপুণ বৰা ডাঙৰীয়াৰ নেতৃত্বত মেমৰেণ্ডাম দাখিল কৰিবলৈ গৈছোঁ যাতে DC-এ আমাৰ মেমৰেণ্ডাম JPCলৈ প্ৰেৰণ কৰে ইয়াৰ উপৰি বিশ্বনাথকে ধৰি উজনি আৰু নামনি অসমত বিধেয়কখনৰ বিৰুদ্ধে প্ৰতিবাদত অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ লোকে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট